হেল্ল' তিৱান এছামিছ মাতা ডাইৰেক্টখিনি এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ এনেকৈ কেঁচুৱা হাতত লৈ লৈ কাম কৰাটো কিমান কষ্টকৰ প্ৰত্যেক মাতৃয়ে জানে হ'লে হাত চাত বিষাই যায় হাত বিষোৱাটো কথা বেলেগেই কিন্তু একো কাম নহয় বৈ কেনেকৈ কাম হ'ব এনেকৈ হাতখনত লৈ থাকিম লৈ থাকিম ন বাবা অঁ বাবা অঁ এনেকৈ হাতত লৈ লৈ ফুৰি থাকিম ঘৰৰ কাম কেনেকৈ হ'ব গতিকে মোৰ নিচিনা যিবিলাক অকলশৰীয়া মাতৃ আছে তেওঁলোকে ভালকেই জানে যে কেঁচুৱাৰ লগত ঘৰৰ কাম কৰাটো কিমান মানে কষ্টকৰ হৈ পৰে বহুত সময়ত আমি কামেই কৰিব নোৱাৰোঁ আৰু কিছুমান কেঁচুৱা থাকে কোচৰ পৰাই নানামে সিহঁতৰ লগততো আৰু একো কাম নহয়গৈ গতিকে মই আজিৰ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই কেঁচুৱাৰ লগত থকাৰ পিছতো আমি কিদৰে ঘৰৰ কাম সহজে কৰিব পাৰোঁ আৰু আমাৰ মাতৃসকলৰো কষ্ট কমি যাব তাৰ কাৰণে মই চাৰিটা বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যিকেইটা মই ইউজ কৰোঁ যাৰ সহায়ত মোৰ এই শাৰীৰিক কষ্ট বহুত কমি যায় আৰু ঘৰৰ কামো পূৰা হৈ যায় গতিকে সেই চাৰিটা বস্তুনো কি কি এতিয়া আহকচোন আপোনালোকে চাই লওক এই আমাৰ পোহৰ বেটা দেই হ'ব অ' আজি নাই ঠিক আছে আপোনালোকে তেনেহ'লে চাই লওকচোন এই চাৰিটা বস্তু কি কি এক নম্বৰ মোৰ হেল্পিং হেণ্ড বা বস্তু হৈছে এই ঝোলাখন এই ঝোলাখন মই বাবুৰ জন্মৰ কেইদিনমান পিছতে আনিছিলোঁ আৰু এইখনে মোক ইমানেই হেল্প কৰিছে নহয় আপোনালোকে ব্লগত দেখিয়ে থাকে এইখনত থৈ থৈয়ে মই বাবুক কাম কৰি থাকোঁ এইখনত থৈ দিলে সি ধুনীয়াকৈ খেলি থাকে টোপনিও যায় গতিকে এইখন প্ৰত্যেক মাতৃৰ কাৰণে অতি প্ৰয়োজনীয় বস্তু বুলি মই ভাবোঁ মাইনাৰ সময়তো মই কিনিছিলোঁ কিন্তু সেইখন মোৰ বেয়া হৈ গ'ল তাৰপিছত বাবুৰ সময়ত আৰু এইখন কিনিছোঁ এইখন মই অনলাইন আনিছিলোঁ কিন্তু এইখনত থওঁতে অকণমান লক্ষ্য কৰিব যে অকণমান সৰুৰ পৰাই থ'বলৈ অভ্যাস কৰিব নহ'লে অকণমান ডাঙৰত যদি থৈ আপোনালোকে এইখনত নাথাকিবও পাৰে সেইকাৰণে সৰুতেই থৈ দিব আৰু দেখিব পাঁচ মাহ ছমাহমানলৈকে ধুনীয়াকৈ এইখনত থৈ থৈয়ে আপোনালোকে ঘৰৰ কামবিলাক কৰি যাব পাৰিব মই এইখনত থৈ থৈয়ে বাবুক ঘৰৰ কামবিলাক কৰি যাওঁ এয়া দেখিলেই ঘৰ মুচিলোঁ আৰু এইটো বেলেগ দিনৰ ক্লিপ দেই আৰু এইখনত থৈ থৈয়ে মই এই বিচনা চিচনাবিলাকো পূৰা চিজিল কৰি যাওঁ এইখনত থোৱাৰ ফলত সি মানে লৰি থাকে যে লৰি থকাৰ কাৰণে সি ভাবে যে কোচত লৈ থকাৰ নিচিনাকৈ ঝুলি থাকে যিহেতু সেইকাৰণে বহুত আৰাম অনুভৱ কৰে আৰু খেলি থাকে আৰু এনেকৈ কিবা খেলা বস্তু ওলোমাই দিব ওলোমাই দিলে তাত চাই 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 ধুনীয়াকৈ খেলি থাকিব আৰু আপোনালোকৰ ঘৰৰ কাম আৰামছে হৈ যাব এয়া দেখিলেই মই বাবুক এই জোলাখনত থৈ থৈয়ে মই বিচনা চিচনা ঠিক কৰি আছোঁ আৰু এইফালে কামবিলাকো কৰি যাম বহুতে অৱশ্যে ছেকেণ্ড বাচ্ছাৰ সময়ত এনেকুৱা ধৰণৰ বস্তুবিলাক কিনিব নিবিচাৰে ভাবে যিহেতু ছেকেণ্ড বাচ্ছা আৰু ইয়াৰ পিছত এনেই পেলানি যাব বা কাৰোবাক দি দিয়াহে হ'ব সেইকাৰণে কিনিব নিবিচাৰে কিন্তু এই অকণমান কষ্ট কৰি বা পইচা খৰচ কৰি কিনাৰ ফলত মাতৃগৰাকীৰ বহুত আৰাম হয় কাৰণ এইখনত থৈ দিলেই আমি কষ্ট নোহোৱাকৈ ঘৰৰ কামখিনি ধুনীয়াকৈ কৰি ল'ব পাৰোঁ আৰু যিবিলাকৰ যেনিবা ঘৰত মানুহ থাকে কোচত লোৱা মানুহ তেনেকুৱা হ'লে কথা নাই তথাপিও হাতত লৈ কষ্ট কৰি থকাতকৈ জোলাখনতে যদি আধা ঘণ্টা পোন্ধৰ মিনিট বিছ মিনিটৰ কাৰণে থৈ থৈ দিয়া হয় তেতিয়া যিজনে কোচত লৈ থাকিব সিও কষ্ট অকণমান কমকৈ পাব আৰু লগতে শিশুটিও ভাল পাব এনেকৈ লৈ ঘূৰি থাকিলে সেইকাৰণে পাৰিলে এইখন কিনি ল'ব মোৰ এইখন কৈছিলোঁ নহয় অনলাইন আনিছোঁ ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ ষোল্লশ লৈছিলে লোকেল মাৰ্কেটতো পায় হাজাৰ বাৰশ তাতো ল'ব চাগে মোৰ মাইনাৰখন বজাৰৰ পৰাই আনিছিলোঁ কিন্তু এইখন অনলাইন আনিছিলোঁ এইবাৰ এইটো হৈছে ৰেবি কেৰিয়াৰ এই বেবী কেৰিয়াৰটোৰ সহায়তো আমাৰ বহুত হেল্প হয় ঘৰৰ কাম ওপৰৰ ওপৰৰ কামবিলাক কিছুমান কৰিবৰ কাৰণে তদুপৰি যেতিয়া আমি বাইক বা স্কুটিত কৰিবলৈ যাওঁ তেনেহ'লে এই বেবী কেৰিয়াৰটো যদি লৈ যাওঁ পঢ়াৰো ভয় নাথাকে আৰু কষ্টও কম হয়নে মই এই বেবী কেৰিয়াৰত লৈ লৈয়ে বহুত কাম কৰোঁ এতিয়া আপোনালোকক দেখুৱাই লৈছোঁ কি কৰোঁ মই এতিয়া এই বাপ লৈ লৈয়ে কমলা খাম এনেকৈ ন মই বাবুক লোৱাও হ'ল এনেকৈ ফুৰাও হ'ল আগতে কমলা ফুৰাও হ'ব ন বাবা সি যে এনেকৈ যদি এইখনত লওঁ বহুত ভাল পায় আৰু আধা ঘণ্টামান পিছতে এনেকৈ থাকোঁতে থাকোঁতে টোপনিয়ে যায় কিন্তু ৱেবছাইটেও ল'ব পাৰি ৱেবছাইটেৰে ল'লে কাম আপোনালোকে দেখিলে এই বেবী কেৰিয়াৰখনো মোক কিমান হেল্প কৰে ফ্ৰণ্ট চাইডত লৈয়ে সিমান এটা কাম নহয় কিন্তু বেক চাইডত ল'লে বহুত কাম হৈ যায় এনেকৈ মই বেক চাইডত লৈয়ে পাচলি কাটো বা ফুলত পানী দিওঁ কিবাকিবি মোচা চোচা সৰু সুৰা কাম সেইবিলাক কৰিব পাৰোঁ এইখনো মই অনলাইন আনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা এইখন ঊনৈছশ লৈছিলে এইখন লওঁতে অকণমান মনোযোগ দিব যাতে অকণমান ভাল কোৱালিটিৰ হয় নহ'লে চিঙি পৰিব পাৰে পাচলি চাচলি কটা হোৱাৰ পিছত মোৰ চাহ খাবলৈ মন গৈছিলে গতিকে দেখিছেনে মই বাবুক এনেকৈ লৈ লৈয়ে চাহ বনাব আহিলোঁ চাহ বুলিয়ে নহয় কেতিয়াবা কেতিয়াবা মই এনেকৈ বাবুক লৈ লৈ ভাতো বনাওঁ আৰু মাইনাৰ সময়ত বেছি মই এনেকৈ লৈ লৈ বনাইছিলোঁ কিন্তু এতিয়া বাবু আমাৰ ইমান দিগদাৰ নকৰে সি বিচনাখনতে শুই থাকে ইমান তাৰ আমনি নাই গতিকে কেতিয়াবাহে এনেকৈ আমনি কৰিলে মই এনেকৈ পকচাত লৈ কাম কৰিবলগীয়া হৈ যায় গতিকে দেখিলে এই বেবী কেৰিয়াৰটো কিমান হেল্পফুল হয় আপোনালোকে যদি এতিয়ালৈকে কিনা নাই আৰু প্ৰয়োজন বুলি ভাবে যদি কিনি ল'ব পাৰে অৱশ্যে কিছুমানে গামোচাৰেও বান্ধি লয় আমাৰ ঘৰত কিন্তু গামোচাৰে বান্ধি লয় আমাৰ শাহু মায়ে হওক বা মোৰ জাকেইজনীয়ে কিন্তু মই গামোচাৰে বেছি নোৱাৰোঁ বুকত বহুত দুখ পায় মই গামোচাৰে অকণো নোৱাৰোঁৱেই বেছি মানে সেইকাৰণে মই এনেকৈ বেগ মাইনাৰ সময়তো কিনিছিলোঁ আৰু এইখন আকৌ কিনিলোঁ নতুনকৈ গতিকে কিমান হেল্প হয় এনেকুৱা ধৰণৰ বস্তুবিলাকে কাৰণ এগৰাকী মাতৃৰ কষ্ট এগৰাকী মাতৃ নিজেহে বুজি পায় বেলেগে সিমান এটা বুজি নাপায় সেইকাৰণে নিজৰ সুখৰ কাৰণে এনেকুৱা বস্তুবিলাক কিনি আৰু এতিয়া আৰু এটা বস্তু লৈ আহিছোঁ সেইটো হৈছে এই ফ্ৰেমখন ফ্ৰেমখনৰ বহুত হেল্প কৰে দেই অৱশ্যে এইখন অকণমান ডাঙৰত থ'লে ভাল হয় এতিয়া থৈছোঁ যদিও মই বাবুক খুৱাই থোৱাৰ নিচিনাকৈ থৈছোঁ দেখিছেনে গাৰু দি দিছোঁ তলত অকণমান ডাঙৰ হ'লে ইয়াত ধুনীয়াকৈ বহাই থ'ব পাৰি আৰু এইখনত লৈ লৈ ঘূৰি ফুৰিব পাৰি কামতো আহে বহুত আৰু এয়া মই বাবুক লৈ লৈয়ে ফুলত পানীবিলাক দি আছোঁ আৰু আপোনালোকে আমাৰ মোৰ ব্লগবিলাকত দেখিয়ে থাকে এইখনত লৈ লৈ মই চাফা চুফাও কৰি থাকোঁ এইখন বাবু মাইনাৰ সময়তেই কিনা আছিলে এইখন সাতাইছশ লৈছিলে তেতিয়া পাঁচ বছৰ আগত এতিয়া কিমান হৈছে নাজানো দাম মাইনাৰখনে এতিয়া ইউজ কৰি আছোঁ মই মাতৃসকলক হেল্প কৰা আন এটা বস্তু হৈছে এই বেবী ৱাল কাৰখন এইখন অৱশ্যে এতিয়া ইউজ কৰিব পৰা হোৱা নাই আমাৰ বাবুৰ ক্ষেত্ৰত এইখন বাবু যেতিয়া আঠ মাহ ন মাহ হ'ব তেতিয়াহে ইউজ কৰিম মাইনাৰ সময়ত কিনা বেবী ৱালকাৰখন এতিয়াও আমাৰ আছে ওপৰত উঠাই থৈ দিছোঁ সেইখনেই উলিয়াম বাবুৰ কাৰণেও এইখনেও বহুত হেল্প কৰে আমাক কাৰণ এইখনত থৈ দিলে বাবু বা পোৱালিবিলাকৰ কথা কৈছোঁ আৰু ঘূৰি থাকিব আৰু আপোনালোকে সেই তেনেকৈ কাম কৰি থাকিব পাৰিব এইখনো অকণমান ভাল কোৱালিটি ল'লে ভাল হয় ৰাউণ্ডখন বেছি ল'ব নালাগে হেনো ৰাউণ্ডখনত পৰি যোৱাৰ ভয় থাকে কিন্তু এনেকৈ চাৰিকণীয়া যিখন থাকে সেইখনত কিন্তু পৰাৰ ভয় নাথাকে গতিকে আজিৰ ভিডিঅ'টি ইমানতে সামৰিছোঁ আশা কৰোঁ মাতৃসকলৰ কাৰণে এইটো ভিডিঅ' অকণমান হ'লেও হেল্প হ'ব আৰু যদি হেল্প বুলি ভাবিছে তেনেহ'লে ভিডিঅ'টি লাইক কৰি দিব ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ